লৈ আহি গৈছো এটা নতুন চ্যাপ্টাৰৰ নোটছ যেটো হল আমাৰ এমিনস ক্লাস 12 ৰ কেমিষ্ট্ৰিৰ চ্যাপ্টাৰ এমিনস অৰ্গেনিক কেমিষ্ট্ৰি আৰু সকলো ষ্টুডেন্ট যি সকলে ক্লাস 12 ত আছে আৰু অহা বছৰ নিজৰ হাই ছেকেণ্ডৰী এক্সাম দিব হে কলবে ইম্পৰটেন্ট আমি সাম এমিনস কি আছে কেনেকে প্ৰিপেয়াৰ হয় নাইট্ৰো কম্পাউণ্ডৰ পৰা কেনেকে নাইট্ৰাইলছৰ পৰা কেনেকে এমাইডৰ ৰিডাকচন কেনেকে হপমেন ব্ৰোমাইড বহুত ইম্পৰটেন্ট হয় তোমালোকৰ ওকে যাৰ ফিজিকেল প্ৰপাৰ্টিজ কিন চাব পাৰিবা ৰোড মেপছ বহুত ইম্পৰটেন্ট হয় আৰু এই চ্যাপ্টাৰৰ কিছুমান ইম্পৰটেন্ট ইম্পৰটেন্ট টপিক আছে ঠিক আছে এইবোৰ ৰোড মেপছ ক'ত কি থাকিলে কি হয় তাৰপিছত তোমালোকৰ ডায়োডাইজেশ্যন ৰিডাকচন এইবোৰ বহুত ইম্পৰ্টেণ্ট হয় তাৰপিছত তোমালোকে কি ভাবা এই ৰোড মেপ টাইপ প্ৰব্লেমছ থাকিব এমিন চেপ্টাৰটো হয় ইম্পৰ্টেণ্ট কাৰণ এইটো অৰ্গেনিক কেমিষ্ট্ৰিত আছে আৰু অৰ্গেনিক কেমিষ্ট্ৰিৰ পৰা বুকৰ পৰা যিমানখিনি কুৱেশ্যন থাকে বেক এক্সাৰচাইজ বা ইনটেক্স তাৰ পৰা তুলি দিয়ে এইবোৰ দেখা গৈছে আগৰ বছৰৰ পেপাৰ এনালাইজ কৰি তেন্তে ভিডিঅ'টো আজিলৈ কিমানে আছে যদি ভাল লাগে লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু নিজৰ ফ্ৰেণ্ডসকললৈ শ্বেয়াৰ কৰি দিবা নোটছসমূহ ঠিক আছে তেন্তে ধন্যবাদ।